নমস্কাৰ প্ৰিয় বন্ধু বান্ধৱী সকল, আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছো আমাৰ চেনেল ইকুহিপাথলৈ। আমি কালি দিয়া প্ৰতিশ্ৰুতি অনুসৰি 100টা MCQ কুৱেশ্যন আপোনালোকৰ বাবে আমি আগবঢ়োৱাৰ কথা আছিল। কাইলৈ অনুষ্ঠিত হ'বলগা হাই ছেকেণ্ডাৰী টেটৰ লাষ্ট মিনিট ৰিভিজন হিচাপে আৰু লগতে অনাগত যি APSC প্ৰিলিমছ হ'ব তাতো সহায়ক হোৱাকৈ তাৰ প্ৰথম যিটো MCQ ছিৰিজ 50টা কুৱেশ্যনেৰে গঠিত, সেইটো আমি পুৱাৰ ভাগত আপলোড কৰিছোঁ। সেইটো মিক্স বেগ ছেশ্যন এটা আছিলে। এই দ্বিতীয় ছেশ্যনটোত 50টা গুৰুত্বপূৰ্ণ প্ৰশ্ন কেৱল অসমৰ ওপৰত, অসম হিষ্ট্ৰী, অসম জিঅ'গ্ৰাফী বা তেনেধৰণৰ বিভিন্ন অসম ৰিলেটেড কুৱেশ্যনেৰ প্ৰস্তুত কৰি আমি আপোনালোকৰ বাবে আগবঢ়াব বিচাৰিছোঁ। আশা কৰোঁ আপোনালোক উপকৃত হ'ব। গতিকে পলম নকৰি মূল বিষয়বস্তুলৈ প্ৰৱেশ কৰোঁ। এইখিনিতে কৈ থওঁ, যদি প্ৰথম পাৰ্টটো চোৱা নাই তেতিয়াহ'লে সেই পাৰ্টটোৰ লিংক আমি ডেছক্ৰিপশ্যনত দিছোঁ আৰু লগতে ওপৰতো আপোনালোকে কাৰ্ড হিচাপে সেইটো পাই যাব। ইয়াৰ ওপৰত আপোনালোকে দেখিছে লিংকটো, গতিকে সেইটো চাই ল'বৰ বাবে আপোনালোকক অনুৰোধ জনালোঁ। প্ৰথমতে চাওঁ কুৱেশ্যন নম্বৰ 1, হুইচ ভাইচৰয় হেড কম্বাইন দ্য ইষ্টাৰ্ণ ডিষ্ট্ৰিক্ট অফ বেংগল উইথ আছাম ইন 1905। 1905 চনত অসমক পূৰ্ববংগৰ সৈতে সংলগ্ন কৰি নতুন এখন প্ৰভিঞ্চিয়েল ষ্টেট প্ৰস্তুত কৰিবৰ কাৰণে লোৱা সিদ্ধান্তটো কোনজন ভাইচৰয়ৰ দিনত হৈছিল? সহজ প্ৰশ্ন, 1905 চনত বংগভংগ হৈছিল আৰু সেই সময়ত কোন আছিল? লৰ্ড কাৰ্জন আছিল ব্ৰিটিছ ভাইচৰয়। গতিকে অপশ্যন এ ইজ কৰেক্ট এনচাৰ। নেক্সট কুৱেশ্যন নম্বৰ 2, সহজ প্ৰশ্ন, কনকলতা বৰুৱা কোনটো স্বাধীনতা সংগ্ৰামৰ লগত জড়িত আছিল? শুদ্ধ উত্তৰটো হৈছে 1942ৰ কুইট ইণ্ডিয়া মুভমেণ্ট। সেই কুইট ইণ্ডিয়া মুভমেণ্ট বা ভাৰত ত্যাগৰ সময়তেই গহপুৰ থানাত পতাকা উৰুৱাবলৈ গৈ তেওঁ ব্ৰিটিছৰ সেনাবাহিনীৰ হাতত গুলীবিদ্ধ হৈছিল, মৃত্যুক আঁকোৱালি লৈছিল, শ্বহীদ হৈছিল দেশৰ বাবে। নেক্সট কুৱেশ্যন নম্বৰ 3 সুধিছে আন এটা সহজ প্ৰশ্ন, খুব কমন প্ৰশ্ন, ইয়াণ্ডাবু সন্ধি কোন চনত স্বাক্ষৰিত হৈছিল? শুদ্ধ উত্তৰটো হৈছে 1826 চনত ইয়াণ্ডাবু সন্ধি স্বাক্ষৰিত হৈছিল। সেই সময়ৰ ইষ্ট ইণ্ডিয়া কোম্পানীৰ প্ৰতিনিধি আৰু কিংডম অফ আভা বা বাৰ্মিজ কিংডমৰ প্ৰতিনিধিৰ মাজত, আৰু এই ইয়াণ্ডাবু সন্ধি আনুষ্ঠানিকভাৱে ইষ্ট ইণ্ডিয়া কোম্পানীৰ হাতলৈ অসমৰ শাসনভাৰ সম্পূৰ্ণৰূপে তাক গতি কৰিছিল। নেক্সট কুৱেশ্যন নম্বৰ 4 সুধিছে যে দিছপুৰৰ পৰা শ্বিলঙলৈ যেতিয়া ৰাজধানী হস্তান্তৰ কৰা হৈছিল তেতিয়া অসমৰ চিফ মিনিষ্টাৰ কোন আছিল? ইয়াৰ চনটো গুৰুত্বপূৰ্ণ, সেইটো আমি চাম। সেই সময়ত চিফ মিনিষ্টাৰ আছিল শৰৎ চন্দ্ৰ সিংহ। তেওঁ ইণ্ডিয়ান নেশ্যনেল কংগ্ৰেছক প্ৰতিনিধিত্ব কৰি সেই সময়ত 1972 চনত ইনফেক্ট তেওঁ মুখ্যমন্ত্ৰী হৈছিল আৰু 1972 চনতেই মেঘালয় নতুনকৈ এখন ৰাজ্য হিচাপে ঘোষিত হৈছিল। গতিকে তাৰ পৰৱৰ্তী বছৰত 1973 চনত শৰৎ চন্দ্ৰ সিংহৰ শাসনকালতেই এই নতুন কেপিটেলখন দিছপুৰত প্ৰতিষ্ঠা কৰা হৈছিল। শৰৎ চন্দ্ৰ সিংহ 1972ৰ পৰা 1978 চনলৈকে তেওঁ মুখ্যমন্ত্ৰী হিচাপে কাৰ্যভাৰ কৰি আছিল আৰু এগৰাকী যথেষ্ট সমাদৃত, যথেষ্ট গান্ধীবাদী নেতা আছিল। গতিকে এই প্ৰশ্নটো দুটা ধৰণে আহিব পাৰে। চিফ মিনিষ্টাৰ সেই সময়ত আছিল শৰৎ চন্দ্ৰ সিংহ আৰু কেতিয়া শ্বিফ্ট কৰিছিল কেপিটেলখন? 1973 চনত। নেক্সট কুৱেশ্যন নম্বৰ 5, অসমত ব্ৰিটিছৰ বিৰুদ্ধে হোৱা প্ৰথম কৃষক বিদ্ৰোহ কোনটো আছিল? আৰু ইয়াত উল্লেখিত অপশ্যনখিনিৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে ফুলগুৰি ধাৱা। ফুলগুৰি ধাৱাৰ চন্দ্ৰ কেতিয়াবা সোধে, 1861 চনৰ অক্টোবৰ মাহত এই ফুলগুৰি ধাৱা বিদ্ৰোহ সংঘটিত হৈছিল। আৰু আন এটা খুব গুৰুত্বপূৰ্ণ বিদ্ৰোহ যিটো বিষয়ে প্ৰায়ে সোধে, সেইটো হৈছে পথৰুঘাট ৰাইজমেল বা পথৰুঘাটৰ কৃষক বিদ্ৰোহ, সেইটো সংঘটিত হৈছিল, মনত ৰাখিব, 1894 চনত। নেক্সট কুৱেশ্যন নম্বৰ 6 সুধিছে যে ৰবাৰ্ট বুছে কোন চনত চাহ আৱিষ্কাৰ কৰিছিল? এতিয়া ৰবাৰ্ট বুছেৰ চাহৰ বিষয়ে জনাইছিল অসমৰ বিখ্যাত স্বাধীনতা সংগ্ৰামী মণিৰাম দেৱানে। সেই সময়ত মণিৰাম দেৱান ব্ৰিটিছ কোম্পানীত কৰ্মৰত আছিল আৰু মণিৰাম দেৱানে ৰবাৰ্ট বুছক কৈছিল যে সিংফৌসকলে, যদিও তেওঁলোকে নাজানে যে চাহৰ ভেলু কিমান, কিন্তু সিংফৌসকলে চাহৰ খেতিৰ লগত জড়িত তেওঁলোক। আৰু সেই সূত্ৰে 1823 চনত প্ৰথম টি চেম্পলটো অসমৰ পৰা UKলৈ পাৰ্চেল কৰা হৈছিল বুলি বিশ্বাস কৰা হয়। গতিকে শুদ্ধ উত্তৰটো ইয়াত 1823 চন হ'ব। ৰবাৰ্ট ব্ৰুছকেই চাহৰ আৱিষ্কাৰক হিচাপে গণ্য কৰা হয়। নেক্সট কুৱেশ্যন নম্বৰ 7 সুধিছে যে চিলাৰায় নামেৰে যাক জনপ্ৰিয়ভাৱে জনা যায় তেওঁৰ প্ৰকৃত নামটো কি? আৰু শুদ্ধ উত্তৰটো হৈছে শুক্লধ্বজ। আনহাতে চিলাৰায়ৰ ককায়েক নৰনাৰায়ণৰ প্ৰকৃত নামটো আছিল মল্লদেৱ। তেওঁ পৰৱৰ্তী সময়ত নৰনাৰায়ণ এই নামটো গ্ৰহণ কৰিছিল। নেক্সট কুৱেশ্যন নম্বৰ 8 সুধিছে চাহ খেতিৰ লগতে জড়িত আন এটা প্ৰশ্ন, ভাৰতবৰ্ষৰ প্ৰথম চাহ খেতিয়ক বুলি কাক কোৱা হয়? ফাৰ্ষ্ট টি প্লেণ্টাৰ অফ ইণ্ডিয়া। আৰু ইয়াত শুদ্ধ উত্তৰটো হ'ব মণিৰাম দেৱান। মণিৰাম দেৱানে কমাৰ্চিয়েলি প্ৰথমবাৰৰ বাবে তেওঁ চাহ খেতি কৰিছিল, চেনিমৰা বাগিচা তেওঁ প্ৰতিষ্ঠা কৰিছিল কমাৰ্চিয়েল টি প্লেণ্টেশ্যনৰ কাৰণে। আৰু সেইবাবে কমাৰ্চিয়েলি চাহ খেতি কৰা প্ৰথমগৰাকী টি প্লেণ্টাৰ হিচাপে মণিৰাম দেৱানকে গণ্য কৰা হয়। আৰু মণিৰাম দেৱানক ইতিমধ্যে কৈছোৱে চাহৰ আৱিষ্কাৰৰ ক্ষেত্ৰতো, চাহৰ আনুষ্ঠানিক আৱিষ্কাৰৰ ক্ষেত্ৰতো মণিৰাম দেৱানৰ গুৰুত্বপূৰ্ণ অৱদান আছে। তেওঁৰ পৰামৰ্শ অনুসৰি ৰবাৰ্ট বুছে সিংফৌসকলৰ লিডাৰ বিশ্বাগামক লগ কৰি আনুষ্ঠানিকভাৱে চাহ আৱিষ্কাৰ কৰিছিল বুলি বিশ্বাস কৰা হয়। নেক্সট কুৱেশ্যন নম্বৰ 9 সুধিছে যে 1930 চনৰ ৰাউণ্ড টেবুল কনফাৰেন্সত অস
অসমক কোনে প্ৰতিনিধিত্ব কৰিছিল এই প্ৰশ্নটো খুব ৰিপিট হয় 1930ৰ প্ৰথম ৰাউণ্ড টেবুল কনফাৰেন্সত অসমক প্ৰতিনিধিত্ব কৰিছিল অপচন ডি চন্দ্ৰধৰ বৰুৱাই চন্দ্ৰধৰ বৰুৱা এটো আমি ইতিমধ্যে আমাৰ পূৰ্বৰ বিভিন্ন এম চি কিউ ছিৰিজত আলোচনা কৰিছোঁ তেওঁৰ আন এটা কীৰ্তি হৈছে তেওঁ দ্বিতীয়গৰাকী অসম সাহিত্য সভাৰ সভাপতি আছিল প্ৰথমগৰাকী আছিল পদ্মনাথ গোহাঁই বৰুৱা চন্দ্ৰধৰ বৰুৱা আছিল দ্বিতীয়গৰাকী আৰু লগতে 1926ৰ পৰা প্ৰকাশিত অসম সাহিত্য সভা পত্ৰিকা যিখন অফিচিয়েল জাৰ্নেল আছিল অসম সাহিত্য সভাৰ সেইখনৰ প্ৰথম সম্পাদনাৰ দায়িত্ব চন্দ্ৰধৰ বৰুৱাই গ্ৰহণ কৰিছিল নেক্সট কুৱেশ্চন নাম্বাৰ টেনত সুধিছে যে কোনগৰাকীৰ ৰজাৰ শাসনকালত বা কাৰ ৰয়েল পেট্ৰনেজ লৈ শ্ৰীমন্ত শংকৰদেৱে একশৰণ নাম ধৰ্মৰ প্ৰচাৰ প্ৰসাৰৰ বাবে তেওঁ কাম কৰিবলৈ পাৰিছিল শুদ্ধ উত্তৰটো হৈছে নৰনাৰায়ণ কোচ ৰজা নৰনাৰায়ণেই শংকৰদেৱকে আৰম্ভ কৰি সেই সময়ৰ আৰ্লি আছামিজ বহুতখিনি বৈষ্ণৱ পণ্ডিতক তেওঁ ৰয়েল পেট্ৰনেজ দিছিল আৰু তাৰ দ্বাৰাই অসমীয়া সাহিত্য সংস্কৃতি বা ধৰ্মৰ দিশবোৰ যথেষ্ট সক্ৰিয় ৰূপত প্ৰতিফলিত হৈছিল সেই সময়খিনিত গতিকে নৰনাৰায়ণ ৰজাৰ সেই ৰয়েল পেট্ৰনেজে বৰ্তমানৰ অসমীয়া যি সভ্যতা সংস্কৃতিৰ বিকাশ সেই বিকাশৰ এক সিংহভাৰ কৃতিত্ব দাবী কৰিব পাৰে নেক্সট কুৱেশ্চন নাম্বাৰ ইলেভেনত সুধিছে বৰ্মন ডাইনেষ্টিৰ প্ৰতিষ্ঠাতা কোন আছিল বৰ্মন ডাইনেষ্টিৰ প্ৰতিষ্ঠাতা আছিল পুষ্য বৰ্মন 350ৰ পৰা 650 খ্ৰীষ্টাব্দলৈ এই বৰ্মন ডাইনেষ্টিয়ে শাসন কৰি আছিল আৰু বৰ্মন ডাইনেষ্টি পুৰণি যি তিনিটা মূল ডাইনেষ্টি যি কামৰূপৰ শাসন কৰিছিল তাৰ ভিতৰত প্ৰথমটো ডাইনেষ্টি বুলি বিশ্বাস কৰা হয় ইয়াৰ পুষ্য বৰ্মন আছিল ফাউণ্ডাৰ আৰু অন্তিম ৰজাগৰাকী আছিল ভাস্কৰ বৰ্মন আৰু 650 খ্ৰীষ্টাব্দত ভাস্কৰ বৰ্মনৰ মৃত্যুৰ লগে লগে এই বৰ্মন ডাইনেষ্টিৰ সমাপ্তি ঘটিছিল বুলি বিশ্বাস কৰা হয় আৰু পৰৱৰ্তী সময়ত কালস্তম্ভ বংশই কামৰূপৰ শাসনভাৰ চম্ভালি লৈছিল নেক্সট কুৱেশ্চন নম্বৰ 12ত সুধিছে যে চাইনিজ পিলগ্ৰিম হিউৱেন চাঙে কামৰূপ কোন বৰ্ষত তেওঁ ভিজিট কৰিছিল এতিয়া ইয়াত যিখিনি অপশ্যন উল্লেখ আছে তাৰ ভিতৰত সঠিকতম অপশ্যনটো হৈছে 643 খ্ৰীষ্টাব্দ কিন্তু 640 খ্ৰীষ্টাব্দতো তেওঁ ভিজিট কৰিছিল বুলি কিছু কিছু চৰ্চে ক'ব বিচাৰে আমি এডৱাৰ্ড গেইটৰ কিতাপখনতো চাবলৈ যত্ন কৰিছিলোঁ তাত পোনপটীয়াভাৱে চনটো নাই কিন্তু এইটো উল্লেখ কৰা আছে যে হিউৱেন চাং কামৰূপত যেতিয়া আছিল তেতিয়াই তেওঁ কনৌজ কনফাৰেন্সত পাৰ্টিচিপেট কৰিবৰ কাৰণে হৰ্ষবৰ্ধনৰ পৰা নিমন্ত্ৰণ লাভ কৰিছিল আৰু হৰ্ষবৰ্ধনে পতা সেই বিখ্যাত কনৌজ কনফাৰেন্সত হিউৱেন চাং আৰু অসমৰ বা কামৰূপৰ সেই সময়ৰ শাসক ভাস্কৰ বৰ্মন তেওঁলোক দুয়োগৰাকী একেলগে গৈছিল আৰু গৈ উপস্থিত হৈছিলগৈ কনৌজত 644 খ্ৰীষ্টাব্দৰ বসন্তকালত গতিকে সেই অনুসৰি 643 খ্ৰীষ্টাব্দটো শুদ্ধ হ'ব যেন আমাৰ বিবেচনাত লাগে সেইখিনি গেইটৰ তথ্য গেইটৰ এডৱাৰ্ড গেইটৰ কিতাপখনৰ পৰা উদ্ধৃত তথ্য নেক্সট কুৱেশ্যন নাম্বাৰ 13ত সুধিছে যে ৰাম সৰস্বতী কোনগৰাকী ৰজাৰ কোৰ্ট পয়েট আছিল আৰু ইয়াৰ শুদ্ধ উত্তৰটো কি হ'ব দুৰ্লভ নাৰায়ণৰ কোৰ্ট পয়েট আছিল ৰাম সৰস্বতী আৰু ৰাম সৰস্বতীৰ খুব এটা মহান অৱদান হৈছে অসমীয়া ভাষাত তেওঁ মহাভাৰতখন প্ৰথমবাৰৰ বাবে ট্ৰেঞ্চলেট কৰিছিল নেক্সট কুৱেশ্যন নাম্বাৰ 14ত সুধিছে যে অষ্টমেধ যজ্ঞ পাৰফৰ্ম কৰা প্ৰথম অসমৰ ৰজাগৰাকী কোন আৰু তেওঁ হৈছে বৰ্মন বংশৰ মহেন্দ্ৰ বৰ্মন আৰু মহেন্দ্ৰ বৰ্মনৰ সময়ৰ পৰাই বৰ্মন বংশই যথেষ্ট ব্যাপ্তি লাভ কৰিছিল আৰু পৰৱৰ্তী সময়ত মহেন্দ্ৰ বৰ্মনকে অনুকৰণ কৰি আন কেইবাজনো ৰজাই অষ্টমেধ যজ্ঞ তেওঁলোকে অনুষ্ঠিত কৰিছিল বুলি বিভিন্ন চৰ্চত উল্লেখ আছে নেক্সট কুৱেশ্যন নাম্বাৰ 15ত সুধিছে আন এটা বৰ্মন ডাইনেষ্টিৰ ৰিলেটেড প্ৰশ্ন বৰ্মন ডাইনেষ্টিৰ কেপিটেল ক'ত আছিল আৰু ইয়াত যিখিনি অপশ্যন আছে গড়গাঁও নহয় চৰাইদেউ হ'বই নোৱাৰে ৰংপুৰো শুদ্ধ নহয় গতিকে কেৱলমাত্ৰ অপশ্যন এইত উল্লেখিত প্ৰাগজ্যোতিষপুৰ সেইটোৱেই শুদ্ধ উত্তৰ হ'ব এই পাৰ্টিকুলাৰ প্ৰশ্নটোৰ কুৱেশ্যন নম্বৰ 16ত সুধিছে যে চুতীয়া কিংডমৰ ফাউণ্ডাৰ কোন আছিল আৰু বীৰপাল আছিল চুতীয়া কিংডমৰ ফাউণ্ডাৰ আৰু এই চুতীয়া কিংডমৰ শেষ ৰজাজনৰ নাম হৈছে নিত্যপাল বা নিতাই আৰু তেওঁৰ পত্নী আছিল সতী সাধনী আৰু নিত্যপালক সেই সময়ৰ আহোম সাম্ৰাজ্যৰ বিষয়া শদিয়াখোৱা গোহাঁইয়ে যুদ্ধত পৰাস্ত কৰিছিল আৰু শদিয়াখোৱা গোহাঁইৰ আৰু শদিয়াখোৱা গোহাঁয়ে তাৰপিছত সাধনীক ৰাণী সাধনীক তেওঁ বিবাহ পাশত আবদ্ধ হ'বৰ প্ৰস্তাৱ দিছিল সেই প্ৰস্তাৱত তেওঁ অমান্তি হৈ মৃত্যুবৰণ কৰিছিল শ্বহীদ হৈছিল সতী সাধনী আৰু সেইদৰে তেওঁ সতীত্ব লাভ কৰিছিল বুলি বিশ্বাস কৰা হয় গতিকে মই পিছৰ প্ৰশ্নটো চাওঁ কুৱেশ্যন নম্বৰ 17 কামাখ্যা টেম্পল ৰিবিল্ড কোনে কৰিছিল কামাখ্যা টেম্পলৰ পুনৰ নিৰ্মাণ কোনজন ৰজাই সংগঠিত কৰিছিল শুদ্ধ উত্তৰটো হৈছে নৰনাৰায়ণ কুখ্যাত আক্ৰমণকাৰী কালাপাহাৰৰ আক্ৰমণত এই কামাখ্যা টেম্পল সম্পূৰ্ণৰূপে ধ্বংস হৈছিল বুলি বিশ্বাস কৰা হয় কামাখ্যা টেম্পলৰ সেই সময়ৰ যিসমূহ ভগ্ন অশেষ সেইসমূহ নৰনাৰায়ণৰ পিতৃ বিশ্বসিংহৰ দিনত আৱিষ্কৃত হৈছিল বুলি হিষ্টৰিয়ানসকলে কয় আৰু পৰৱৰ্তী সময়ত নৰনাৰায়ণে বৰ্তমানৰ কামাখ্যা টেম্পলৰ যি ৰূপ সেই ৰূপত কামাখ্যা টেম্পলত সজাই পৰাই তেওঁ ৰিবিল্ড কৰিছিল বুলি বিশ্বাস কৰা হয় নেক্সট কুৱেশ্যন নাম্বাৰ 18ত সুধিছে যে ৰিভাৰ ব্ৰহ্মপুত্ৰ কল দিন
Tibet হব লাগে Tibet as অর্থাৎ তিব্বতত ব্রহ্মপুত্র নদী কি নামেৰে জনা যায় আৰু ইয়াত যিখিনি উল্লেখ আছে অপচন হেখিনিৰ ভিতৰত অপচন সি টো শুদ্ধ হ'ব সাংপো অপচন সি টো শুদ্ধ হ'ব ইয়াৰলং সাংপো বুলি কোৱা হয় আৰু সাংপো যে তিব্বতীয় ভাষা তাত সাংপো শব্দটোৰ অৰ্থ হৈছে পিউৰিফায়াৰ নেক্সট কোৱেশ্চন নম্বৰ 19ত সুধিছে শ্রী সূৰ্য পাহাৰ ক'ত অৱস্থিত আৰু শ্রী সূৰ্য পাহাৰ ক'ত অৱস্থিত গোৱালপাৰা ডিষ্ট্ৰিক্টত অৱস্থিত এই শ্রী সূৰ্য পাহাৰ আৰ্কিঅলজিকেলি যথেষ্ট এক ইম্পৰ্টেণ্ট সাইট আৰু বৰ্তমান ইয়াৰ আৰ্কিঅলজিকেল যি সমৃদ্ধি সেয়া ক্ৰমান্বয়ে বৃদ্ধি পাই পাই গৈ আছে এইটো পাই কিছুমান এই প্ৰশ্নটো পাই কিছুমান পৰীক্ষাত অহা দেখা পোৱা যায় নেক্সট কুৱেশ্যন নম্বৰ 20ত সুধিছে যে তিস্তা নদীৰ লগত সংলগ্ন হোৱাৰ পিছত ব্ৰহ্মপুত্ৰক কি নামেৰে জনা যায় আৰু এই প্ৰশ্নটোৰ শুদ্ধ উত্তৰ হ'ব অপচন এ যমুনা ব্ৰহ্মপুত্ৰই অসমৰ যি ভূখণ্ড সেয়া পাৰ হৈ যেতিয়া বাংলাদেশত প্ৰৱেশ কৰে আৰু তিস্তা নদীৰ লগত লগ হয় তেতিয়া তাক তেতিয়া সি যমুনা নাম লয় এই যমুনা আৰু যমুনা দুইখন কনফিউজ কৰিব নালাগে যমুনা নদী আৰু পৰৱৰ্তী সময়ত গংগাৰ যি ডাউনষ্ট্ৰীম পৰ্চন যাক পদ্মা বুলি কোৱা হয় পদ্মাৰ লগত লগ হৈ ই সাগৰত গৈ মিহলি হৈ গৈ গতিকে এই পাৰ্টিকুলাৰ প্ৰশ্নটো হৈছে তিস্তা নদী লগ হোৱাৰ পিছত ব্ৰহ্মপুত্ৰই কি নাম লয় শুদ্ধ উত্তৰটো হ'ব যমুনা নেক্সট কুৱেশ্যন নম্বৰ 21ত ইয়াৰ উত্তৰটো আপোনালোকে দেখাই পালে সহজ প্ৰশ্নও আছিলে যাদৱ পায়েঙে ছিংগল হেণ্ডেডলি যিখন হাবি তেওঁ প্ৰস্তুত কৰি উলিয়াইছিল মেনমেড ফৰেষ্ট বুলি যাক কোৱা সেইখনৰ নাম কি আৰু শুদ্ধ উত্তৰটো হৈছে মলাই ফৰেষ্ট এই মলাই ফৰেষ্টখন ক'ত অৱস্থিত সেইটো কেতিয়াবা সোধে যোৰহাটৰ সমীপৱৰ্তী ককিলামুখত এই মলাই ফৰেষ্ট অৱস্থিত আৰু 2015 চনত এই যুগজয়ী কৃতিত্বৰ বাবে যাদৱ পায়েঙক পদ্মশ্ৰী সন্মানো প্ৰদান কৰা হৈছিল প্ৰায় 1360 একৰ মাটি এই মাটি বিয়পি এই পাৰ্টিকুলাৰ মলাই ফৰেষ্টখন প্ৰতিষ্ঠিত হৈ আছে নেক্সট কুৱেশ্যন নম্বৰ 22ত সুধিছে যে বৰদৈচিলা অসমৰ যি কোনটো ছেশ্যনত কোনটো ছিজনত দেখা পোৱা যায় সকলোৱে জানো প্ৰি মনচুন বসন্তৰ পূৰ্বতে বা প্ৰাক বসন্তকালত এই বৰদৈচিলা অসমলৈ আহে চ'তত কোৱা হয় চ'তত বৰদৈচিলা মাকৰ ঘৰলৈ যায় অসমীয়া ট্ৰেডিশ্যনেল ফক কিছুমানো আছে গতিকে প্ৰি মনচুন ছিজন ইজ দ্য কৰেক্ট এনচাৰ নেক্সট কুৱেশ্যন নম্বৰ 23ত সুধিছে যে বিখ্যাত ভূপেন হাজৰিকা সেতু যাক ঢলা শদিয়া ব্ৰিজ বুলি আমি এই জানো সকলোৱে সেই ঢলা শদিয়া ব্ৰিজৰ কোনখন নদীৰ ওপৰত কনষ্ট্ৰাক্ট কৰা আছে প্ৰায় কিছুমানে ব্ৰহ্মপুত্ৰ বুলি ভুল কৰে আচলতে সেই পাৰ্টিকুলাৰ পৰ্চনটোত ব্ৰহ্মপুত্ৰ নাম লোৱা নাই তাৰ পৰিৱৰ্তে লোহিত নদীৰ ওপৰত সেই ভূপেন হাজৰিকা সেতুখন আছে আৰু লোহিত আন দুখন উপনৈৰ লগত মিহলি হৈহে পৰৱৰ্তী সময়ত ব্ৰহ্মপুত্ৰ নাম লৈছে নেক্সট 24ত সুধিছে অসমৰ হাইয়েষ্ট পিকটো কি এতিয়া ডিমা হাছাও ডিষ্ট্ৰিক্টৰ 1960 মিটাৰ উচ্চতাৰ এটা আননেম পিক যিটো লাইকে অঞ্চলৰ সমীপৱৰ্তী সেইটোকেই অসমৰ আটাইতকৈ হায়েষ্ট পইণ্ট বুলি কনচিডাৰ কৰা হয় আৰু সেইবাবে ইয়াক লাইকে পিক বুলিয়ে জনা যায় ইয়াৰ উচ্চতা হৈছে 1960 মিটাৰ নেক্সট কুৱেশ্যন নম্বৰ 25ত সুধিছে যে অসমে কিমানখন ইণ্ডিয়ান ষ্টেটৰ লগত কমন বাউণ্ডেৰী শ্বেয়াৰ কৰি থাকে অৰ্থাৎ ইণ্টাৰ ষ্টেট বাউণ্ডেৰী অসমে কিমানখন ষ্টেটৰ লগত শ্বেয়াৰ কৰে আৰু ইয়াৰ শুদ্ধ উত্তৰটো হৈছে 7খন ষ্টেটৰ লগত আমাৰ উত্তৰ পূৰ্বাঞ্চলত মূলতঃ 8খন ষ্টেট আছে 8খন ষ্টেটৰ কেৱল ছিকিমৰ লগত অসমে সীমাৰেখা শ্বেয়াৰ নকৰে বাকী 6খনৰ লগতেই কৰে আৰু লগতে ৱেষ্ট বেংগলৰ লগত কৰে গতিকে টোটেল 7খন হয় এইখিনিতে উল্লেখ কৰি থোৱা উচিত ভাৰতবৰ্ষৰ আটাইতকৈ বেছি ইণ্টাৰ ষ্টেট বাউণ্ডেৰী শ্বেয়াৰ কৰি থকা যিখন ষ্টেট সেইখন হৈছে ইউপি ইউপিয়ে 8খন ৰাজ্য আৰু দেলহি NCR ৰিজনৰ লগত পোনপটীয়াভাৱে তেওঁলোকে ষ্টেট বাউণ্ডেৰী শ্বেয়াৰ কৰি থাকে আৰু দ্বিতীয় পজিশ্যনত আছে অসম আৰু ছত্তীশগড় এই 2খন ৰাজ্যই 7খন তেওঁলোকে নেইবাৰিং ডিষ্ট্ৰিক্টৰ লগত সীমা শ্বেয়াৰ কৰে নেক্সট 26ত সুধিছে যে অসমৰ প্ৰথম মোবাইল থিয়েটাৰ কোনখন এইটো কনফিউজ দেখা পোৱা যায় আমাৰ বিবেচনাত শুদ্ধ উত্তৰটো হ'ব কহিনুৰ থিয়েটাৰ কিয়নো 1930 চনতে নাট্যাচাৰ্য ব্ৰজনাথ শৰ্মাই কহিনুৰ অপেৰা নামৰ এই প্ৰথম মোবাইল থিয়েটাৰ গ্ৰুপটো তেওঁলোকে প্ৰতিষ্ঠা কৰিছিল আৰু এই মোবাইল থিয়েটাৰ গ্ৰুপটোৱে ধুবুৰীৰ পৰা শদিয়ালৈ বিভিন্ন অঞ্চলত তেওঁলোকে নানান নাট্য প্ৰদৰ্শন তেওঁলোকে আগবঢ়াইছিল কিন্তু সংগঠিত ৰূপত প্ৰথম মোবাইল থিয়েটাৰ যি বৰ্তমানৰ যি মোবাইল থিয়েটাৰ বা ভ্ৰাম্যমান থিয়েটাৰৰ যিটো ৰূপ সেই ৰূপত প্ৰথমবাৰৰ বাবে সংঘবদ্ধ এক ৰূপত মোবাইল থিয়েটাৰ প্ৰতিষ্ঠা কৰিছিল অচ্যুত লহকৰে নটৰাজ থিয়েটাৰৰ জৰিয়তে আৰু সেইবাবে অচ্যুত লহকৰক ফাদাৰ অফ আছামিজ থিয়েটাৰ বা ফাদাৰ অফ মোবাইল থিয়েটাৰ বুলি গণ্য কৰা হয় সেইটো কেতিয়াবা সোধে নেক্সট ইয়াত সুধিছে যে ৰামায়ণৰ অসমীয়া ট্ৰান্সলেশ্যন প্ৰথমবাৰৰ বাবে কোনে কৰিছিল ইতিমধ্যে আমি পালোঁ মহাভাৰতৰ কৰিছিল ৰাম ফৰেষ্টে গতিকে ৰাম ফৰেষ্টে অপশ্যনটো ইয়াৰ পৰা কাট খাই যাব বাকী থকা 3টা অপশ্যনৰ ভিতৰত মাধৱ কন্দলী কবিবৰ মাধৱ কন্দলী অপশ্যন চি তেওঁ প্ৰথমবাৰৰ বাবে অসমীয়া ভাষালৈ ৰামায়ণৰ ট্ৰান্সলেট কৰিছিল নেক্সট কুৱেশ্যন নম্বৰ 28ত সুধিছে যে ফাৰ্ষ্ট মডাৰ্ণ প্লে ইন আছামিজ ইজ অসমীয়া ভাষাত লিখিত প্ৰথম আধুনিক নাটখনৰ নাম কি ফাৰ্ষ্ট ছ'চিয়েল ড্ৰামাখনো একেই সেইখন হৈছে ৰামনৱমী এইখন লিখি উলিয়াইছিল গুণাভিৰাম বৰুৱাই চ' কাৰেক্ট এনচাৰ ইজ অপশ্যন বি নেক্সট 29ত সুধিছে যে
বেস্ট এক্ট্রেসৰ ৰাষ্ট্ৰীয় বঁটা লাভ কৰা নেচনেল এৱাৰ্ড ফৰ বেষ্ট এক্ট্ৰেছ লাভ কৰা প্ৰথম অসমীয়া গৰাকী কোন? আৰু শুদ্ধ উত্তৰটো হ'ব অপচন বিৰ উল্লেখিত মলয়া গোস্বামী। তেওঁ 1992 চনত মুক্তিপ্ৰাপ্ত ফিৰিঙতি, যাৰ ডিৰেকশ্যন আছিল জাহানু বৰুৱাৰ, সেই বহুল সমাদৃত ছবিখনত কৰা যথেষ্ট বিখ্যাত অভিনয়ৰ বাবে তেওঁ ৰাষ্ট্ৰীয় সন্মান লাভ কৰিছিল শ্ৰেষ্ঠ অভিনেত্ৰীৰ। আৰু কুৱেশ্যন নাম্বাৰ 30 সুধিছে যে অল ইণ্ডিয়া ৰেডিঅ'ত ব্ৰডকাষ্ট হোৱা প্ৰথম অসমীয়া নাটকখনৰ নাম কি? 1935 চনত সেই নাটকখন প্ৰচাৰ হৈছিল আৰু সেইখনৰ নাম হৈছে বিন বৰাগী, অপশ্যন বি। সেইখন লিখিছিল প্ৰফুল্ল চন্দ্ৰ বৰুৱাই। নেক্সট কুৱেশ্যন নাম্বাৰ 31ত কি আছে আমি চাওঁ যে শ্ৰীমন্ত শংকৰদেৱে তেওঁৰ বৰগীতসমূহ ৰচনা কৰোঁতে কি ভাষা ইউজ কৰিছিল সুধিছে। ইয়াত অপশ্যনখিনি দেখাই পাইছে আপোনালোকে, তাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে ব্ৰজাৱলী ভাষা। তেওঁ ব্ৰজাৱলী ভাষাত তেওঁ বৰগীতসমূহ ৰচনা কৰিছিল। ব্ৰজাৱলীটো মূলতঃ সংস্কৃত আৰু অসমীয়াৰ এটা মিক্সড অপভ্ৰংশ ভাষা আছিল আৰু যাতে সাধাৰণ জনতাই যাতে সংস্কৃতৰ দৰে এটা কঠিন ভাষাৰ পৰিৱৰ্তে তেওঁলোকে নিজে বুজি পোৱা এটা সৰল ভাষাত যাতে তেওঁ নিজৰ নাট্য সৃষ্টিসমূহ কৰিব পাৰে তাৰ বাবে এই ব্ৰজাৱলী ভাষাটো শংকৰদেৱে নিজে তৈয়াৰ কৰি লৈছিল বুলি গণ্য কৰা হয়। নেক্সট কুৱেশ্যন নম্বৰ 32ত আন এটা খুব কমন প্ৰশ্ন, এখন এনচিয়েণ্ট আছামিজ ট্ৰিটি যাৰ নাম হৈছে হস্তি বিদ্যাৰ্ণৱ, সেই হস্তি বিদ্যাৰ্ণৱখন কোনে ৰচনা কৰিছিল সুধিছে। আৰু এইটো প্ৰায় সোধে, অপশ্যন বি সুকুমাৰ বৰকাইথে এই বিখ্যাত গ্ৰন্থখন ৰচনা কৰিছিল। নেক্সট কুৱেশ্যন নাম্বাৰ 33ত সুধিছে ফাৰ্ষ্ট আছামিজ চিলড্ৰেনছ মেগাজিনখনৰ নাম কি? আৰু ইয়াত আপোনালোকে অপশ্যনখিনি দেখিছে, মৌচাক খফুৰা ল'ৰা বন্ধু আৰু টাৰজান। আৰু সহজ প্ৰশ্নত ল'ৰা বন্ধু শুদ্ধ উত্তৰ, খালি এডিটৰজন কোন সেইটো বিষয়ে আমি কেতিয়াবা নাজানো। তেওঁ হৈছে গুণাভিৰাম বৰুৱা। গুণাভিৰাম বৰুৱাই প্ৰথম এই ল'ৰা বন্ধু পাব্লিছ আৰু এডিট কৰিছিল, যদিও এখন শ্বৰ্ট লিভড আছিল, কিন্তু অসমীয়া সাহিত্যৰ ক্ষেত্ৰখনত, বিশেষকৈ শিশু সাহিত্যৰ ক্ষেত্ৰখনত ল'ৰা বন্ধুৱে এক যথেষ্ট ইনফ্লুয়েঞ্চিয়েল ৰোল প্লে কৰিছিল বুলি বৰ্তমান অনুভৱ কৰা হয়। নেক্সট কুৱেশ্যন নম্বৰ 34ত সুধিছে এটা পাৰ্টিকুলাৰ ট্ৰাইবৰ ট্ৰেডিশ্যনেল কষ্টিউমটোৰ নাম হৈছে বুকুনি পাতানি। এইটো ৰিচেণ্টলি APSCৰ এটা পৰীক্ষাটো সুধিছিল, এই সেই পাৰ্টিকুলাৰ ট্ৰাইবটোৰ নাম কি? আৰু শুদ্ধ উত্তৰটো হৈছে কোচ ৰাজবংশী, অপশ্যন চি। নেক্সট কুৱেশ্যন নম্বৰ 35ত অসমৰ টেৰাকোটা ইণ্ডাষ্ট্ৰীটো কোনখন পাৰ্টিকুলাৰ ডিষ্ট্ৰিক্টত ইয়াৰ ডেভেলপড হৈছে সুধিছে। আৰু শুদ্ধ উত্তৰটো ধুবুৰী। এইটো খুব আগৰে পৰাই পৰীক্ষাবোৰত সুধি থাকে, ধুবুৰী জিলাত টেৰাকোটা ইণ্ডাষ্ট্ৰী অসমৰ প্ৰতিষ্ঠা লাভ কৰিছে। 36ত সুধিছে শ্ৰীমন্ত শংকৰদেৱে কিমান বৰগীত ৰচনা কৰিছিল? আৰু শুদ্ধ উত্তৰটো ইয়াত হ'ব অপশ্যন চিত উল্লেখিত 240, অৰ্থাৎ প্ৰায় 12 কোটি তেওঁ বৰগীত ৰচনা কৰিছিল বুলি বিশ্বাস কৰা হয়। কিন্তু অসমীয়া সাহিত্যৰ বাবে, অসমীয়া সংস্কৃতিৰ বাবে অত্যন্ত দুখৰ বিষয় যে এটা বনজুইত তাৰে যথেষ্ট সংখ্যক বৰগীত নষ্ট হৈ গৈছিল, কেৱল মাত্ৰ 34টা বৰগীতহে পৰৱৰ্তী সময়ত ৰিট্ৰেক্ট কৰিব পাৰিছিল বুলি বিভিন্ন চৰ্চত উল্লেখ আছে। নেক্সট কুৱেশ্যন নম্বৰ 37ত সুধিছে অসমৰ লাৰ্জেষ্ট ৱেটলেণ্ডখনৰ নাম কি? আৰু কৰিমগঞ্জত অৱস্থিত সেই ৱেটলেণ্ডখন হৈছে সোণবিল লেক। নেক্সট কুৱেশ্যন নম্বৰ 38ত সুধিছে যে পিয়লি ফুকন, যি প্ৰথম অসমীয়া ফ্ৰীডম ফাইটাৰ বুলি গণ্য কৰা হয়, তেওঁক কোন চনত ফাঁচি দিয়া হৈছিল? আৰু শুদ্ধ উত্তৰটো হৈছে 1830 চনৰ ছেপ্টেম্বৰৰ 24 তাৰিখে তেওঁক ফাঁচি দিয়া হৈছিল। আৰু সেই অনুসৰি যিটো সৰ্বভাৰতীয় পৰ্যায়ত মংগল পাণ্ডেক প্ৰথম ভাৰতীয় স্বাধীনতা সংগ্ৰামৰ শ্বহীদ বুলি গণ্য কৰাৰ যিটো প্ৰৱণতা, সেই প্ৰৱণতাৰ পৰিৱৰ্তে পিয়লি ফুকনক সেই কৃতিত্ব প্ৰদানৰ বাবে বিভিন্ন সময়ত দাবী উত্থাপিত হৈ আহিছে। অসমৰ প্ৰেক্ষাপটত পিয়লি ফুকনকেই ফাৰ্ষ্ট ফ্ৰীডম ফাইটাৰ অফ আছাম বুলি গণ্য কৰা হয়। নেক্সট কুৱেশ্যন নম্বৰ 39ত সুধিছে যে ডিব্ৰুগড়ত প্ৰথম মেডিকেল কলেজ যে প্ৰতিষ্ঠা হৈছিল, সেই চনটো কোনটো আছিল? সেইখনেই আছিল অসমৰ প্ৰথম চিকিৎসা মহাবিদ্যালয়। শুদ্ধ উত্তৰটো হৈছে 1947। আচলতে অসম মেডিকেল কলেজৰ পূৰ্বৰ নাম আছিল বেৰী হোৱাইট মেডিকেল কলেজ, মেডিকেল স্কুল একচুৱেলি। 1900 চনতে ইয়াক প্ৰতিষ্ঠা হৈছিল। বেৰী হোৱাইট নামৰ বিখ্যাত ইংলিছ প্ৰশাসকজনৰ আৰ্থিক সাহাৰ্যৰে সেই স্কুলখন প্ৰতিষ্ঠা কৰা হৈছিল, মেডিকেল স্কুলখন। আৰু পৰৱৰ্তী সময়ত ভাৰতবৰ্ষই স্বাধীনতা লাভ কৰাৰ পিছত 1947 চনৰ 3 নৱেম্বৰ তাৰিখে আনুষ্ঠানিকভাৱে ইয়াক মেডিকেল কলেজৰ মৰ্যাদালৈ ৰূপান্তৰিত কৰি প্ৰথমবাৰৰ বাবে ইয়াক প্ৰতিষ্ঠা কৰা হৈছিল। বৰ্তমান সেইখনৰ নাম অসম মেডিকেল কলেজ, ডিব্ৰুগড়ত অৱস্থিত। 1947 চনত তাৰ প্ৰতিষ্ঠা। নেক্সট কুৱেশ্যন নম্বৰ 40ত সুধিছে যে খেন ডাইনেষ্টিৰ প্ৰতিষ্ঠাতা কোন আছিল? আৰু খেন ডাইনেষ্টি, যি কমতা কিংডমৰ যিসকল উইকাৰ, পূৰ্বৰ যিসকল উইকাৰ কিং বা দুৰ্বল ৰজা আছিল, তেওঁলোকক আঁতৰাই এটা সংঘবদ্ধ ডাইনেষ্টি, খেন ডাইনেষ্টি প্ৰতিষ্ঠা কৰিছিল। তেওঁ হৈছে নীলধ্বজ খেন। আৰু নীলধ্বজ খেনৰ দ্বাৰা প্ৰতিষ্ঠিত খেন ডাইনেষ্টিৰ কেৱলমাত্ৰ 3জন ৰজাইহে শাসন কৰিবলৈ সক্ষম হৈছিল, তেওঁলোকৰ ভিতৰত অন্তিমজন আছিল নীলাম্বৰ। নেক্সট কুৱেশ্যন নম্বৰ 41ত সুধিছে, এই প্ৰশ্নটো আমি পূৰ্বৰ MCQ ছিৰিজ এটাতো আমি উল্লেখ কৰিছোঁ, সাহিত্য একাডেমীৰ বিষয়ে যেতিয়া আমি আলোচনা কৰিছিলোঁ পাৰ্টিকুলাৰ এটা MCQ ছিৰিজত। চ'
বনফুল নামৰ যিখন কাব্যগ্ৰন্থৰ বাবে প্ৰথমবাৰৰ বাবে অসমীয়া ভাষাৰ সাহিত্য একাডেমী বঁটা প্ৰদান কৰা হৈছিল সেইখনৰ ৰচক কোন আছিল সুধিছে। শুদ্ধ উত্তৰটো হৈছে অপশ্যন বিত উল্লেখিত যতীন নাৰায়ণ দুৱৰা। 1952 চনত ইয়াৰ প্ৰকাশ হৈছিল আৰু যতীন নাৰায়ণ দুৱৰাই 1955 চনত প্ৰথমবাৰৰ বাবে সাহিত্য একাডেমী অসমীয়া ভাষাৰ সাহিত্য একাডেমী সন্মান লাভ কৰিছিল এই বিখ্যাত গ্ৰন্থখনৰ বাবে। কুৱেশ্যন নম্বৰ 42, নেম দ্য অনলি আছামিজ ফিল্ম মেকাৰ হু হেজ ওৱন, এইটো ওৱন হ'ব লাগিছিল, হু হেজ ওৱন নেশ্যনেল এৱাৰ্ডছ ফৰ অল হিজ ফিচাৰ ফিল্মছ। তেওঁ ডিৰেকশ্যন কৰা সকলোখিনি চলচ্চিত্ৰৰ বাবে ৰাষ্ট্ৰীয় সন্মান লাভ কৰা একমাত্ৰ অসমীয়া চিত্ৰ নিৰ্মাতাগৰাকীৰ নাম কি? আৰু শুদ্ধ উত্তৰটো হৈছে ভৱেন্দ্ৰনাথ শইকীয়া। অপশ্যন ডিত উল্লেখ আছে। ভৱেন্দ্ৰনাথ শইকীয়াই তেওঁৰ অসমীয়াত যিসমূহ ফিচাৰ ফিল্ম তেওঁ উলিয়াইছিল বা যিসমূহ চলচ্চিত্ৰ তেওঁ ডিৰেকশ্যন কৰিছিল সেইখিনি হৈছে সন্ধ্যাৰ ৰাগ, অনিৰ্বাণ, অগ্নিস্নান, কোলাহল, সাৰথি, আৱৰ্তন আৰু ইতিহাস। আৰু প্ৰত্যেকখন প্ৰত্যেকখন তেওঁৰ সেই সৃষ্টিৰ বাবেই তেওঁ নেশ্যনেল এৱাৰ্ড লাভ কৰিবলৈ সক্ষম হৈছিল। গতিকে এই পাৰ্টিকুলাৰ প্ৰশ্নটোৰ শুদ্ধ উত্তৰ হ'ব ভৱেন্দ্ৰনাথ শইকীয়া। নেক্সট কুৱেশ্যন নাম্বাৰ 43 সুধিছে যে ফাৰ্ষ্ট আছামিজ নভেল ভানুমতি পাব্লিছড ইন হুইচ ইয়াৰ। আৰু 1890 চনত এই ভানুমতি নামৰ উপন্যাসখন পাব্লিছ হৈছিল। সেইখনৰ ৰচক আছিল পদ্মনাথ গোহাঁই বৰুৱা, যি অসম সাহিত্য সভাৰ প্ৰথম প্ৰেচিডেণ্ট আছিল, প্ৰথম সভাপতি আছিল। আৰু 1890 চনত এই ভানুমতি নামৰ গ্ৰন্থখন, ভানুমতি নামৰ নভেলখন পাব্লিছ হৈ ওলাইছিল, যিখন লিটাৰেৰী চেন্সৰ ফালৰ পৰা ফাৰ্ষ্ট আছামিজ নভেল বুলি গণ্য কৰা হয়। নেক্সট 44 সুধিছে শৰাইঘাট ব্ৰিজৰ কনষ্ট্ৰাকশ্যন কোন বৰ্ষত কৰা হৈছিল, প্ৰকৃততে কোন বৰ্ষত সম্পূৰ্ণ হৈছিল হ'ব। একচুৱেলি 1962 শুদ্ধ উত্তৰ হ'ব। ইয়াৰ 1959 চনত কনষ্ট্ৰাকশ্যন আৰম্ভ হৈছিল, 1962 চনত ইয়াৰ কনষ্ট্ৰাকশ্যন সম্পূৰ্ণ হৈছিল 1962 চনৰ ছেপ্টেম্বৰ মাহত টু বি স্পেচিফিক। আৰু সেই বছৰৰে 23 ছেপ্টেম্বৰ তাৰিখে প্ৰথম যাত্ৰা ৰেলপথেৰে প্ৰথম যাত্ৰা সেই বৰ্ষত আৰম্ভ হৈছিল। নেক্সট কুৱেশ্যন নম্বৰ 45 সুধিছে চন্দ্ৰকান্ত অভিধান কোন চনত প্ৰথম পাব্লিছ হৈছিল, ইয়াৰ শুদ্ধ উত্তৰটো হ'ব 1933 চনত। এই চন্দ্ৰকান্ত অভিধান হৈছে মূলতঃ তৃতীয়খন অভিধান অসমীয়া আছামিজ ডিক্সনেৰী, থাৰ্ড আছামিজ ডিক্সনেৰী। ইয়াক পাব্লিছ কৰিছিল অসম সাহিত্য সভাই 1933 চনত। আৰু যিহেতু এইখন থাৰ্ড, গতিকে প্ৰথম দুখন উল্লেখ কৰিছোঁ। ফাৰ্ষ্টখন আমি সকলোৱে জানো মাইলছ ব্ৰুনছন, ব্ৰুনছনে উলিওৱা এংলো আছামিজ ডিক্সনেৰীখন, আৰু দ্বিতীয়খন হৈছে হেমকোষ। নেক্সট কুৱেশ্যন নম্বৰ 46 ইয়াত সুধিছে শংকৰদেৱৰ দ্বাৰা ৰচিত প্ৰথম পয়েটিকেল ৱৰ্কটো কোনটো, প্ৰথম কাব্যগ্ৰন্থ কোনখন শংকৰদেৱৰ, আৰু শুদ্ধ উত্তৰটো হৈছে অপশ্যন ডি হৰিচন্দ্ৰ উপাখ্যান। নেক্সট 47 সুধিছে বিখ্যাত গুৰুদ্বাৰ শ্ৰী গুৰু টেগ বাহাদুৰ চাহিব, সেইটো অসমৰ কোনটো জিলাত অৱস্থিত বা কোন অঞ্চলত অৱস্থিত, শুদ্ধ উত্তৰটো হৈছে ধুবুৰীত অৱস্থিত। 48 সুধিছে যে কামৰূপৰ প্ৰথম তুৰ্কিছ ইনভেশ্যন কোন চনত হৈছিল, 1206 চনত হৈছিল। আক্ৰমণকাৰী মহম্মদ বিন বখতিয়াৰ খিলজী, যি আছিল মহম্মদ ঘুৰীৰ এগৰাকী সেনাপতি, তেওঁ প্ৰথমবাৰৰ বাবে কামৰূপত ইনভেড কৰা ফৰেইন ইনভেডৰ আছিল। আৰু সেই সময়ত কামৰূপৰ ৰজা আছিল ৰজা পৃথু, আৰু পৃথুৰ হাতত বখতিয়াৰ খিলজী পৰাজিত হৈছিল। সেই সমগ্ৰ যি আক্ৰমণৰ ঘটনা, সেই ঘটনা 1206 চনতেই কানাই বৰশীব ৰক ইনস্ক্ৰিপশ্যনত লিপিবদ্ধ কৰা হৈছিল বুলি পৰৱৰ্তী সময়ৰ আৰ্কিঅলজিষ্টসকলে মত পোষণ কৰে। নেক্সট 49 সুধিছে আছামিজ ইটছ ফৰ্মেশ্যন এণ্ড ডেভেলপমেণ্ট, এখন খুব সমাদৃত গ্ৰন্থ হয় অসমীয়া লেখাৰ ক্ষেত্ৰত। মূলতঃ এইখন আছিল এখন ডক্টৰেল ডিজাৰ্টেশ্যন, আৰু তাৰ অথৰ গুণ সুধিছে পৰৱৰ্তী সময়ত এইখন এখন গ্ৰন্থৰূপে প্ৰকাশ কৰা হৈছিল। শুদ্ধ উত্তৰটো হৈছে বাণীকান্ত কাকতি। আৰু বাণীকান্ত কাকতি এগৰাকী খুব প্ৰখ্যাত ভাষাবিদ তথা সমালোচক। আৰু বাণীকান্ত কাকতিৰ সমালোচনাৰ ক্ষেত্ৰত এইদৰে বিশ্বাস কৰা হয় যে বাণীকান্ত কাকতি আছিল প্ৰথম অসমীয়া মডাৰ্ণ লিটাৰেৰী ক্ৰিটিক। আৰু ৱেষ্টাৰ্ণ যিসমূহ লিটাৰেৰী ক্ৰিটিচিজিমৰ টেকনিক, সেইসমূহ এপ্লাই কৰি বাণীকান্ত কাকতিয়ে প্ৰথমবাৰৰ বাবে অসমীয়া সাহিত্যৰ সমালোচনাৰ এটা নতুন ধাৰা প্ৰতিষ্ঠা কৰিছিল। আৰু তাৰ খুব উৎকৃষ্ট উদাহৰণ হৈছে নামঘোষাক তেওঁ এখন অত্যন্ত উচ্চমানৰ লিটাৰেৰী কণ্টেণ্ট হিচাপে প্ৰতিষ্ঠা কৰিছিল তেওঁৰ সমালোচনাৰ জৰিয়তে। নেক্সট কুৱেশ্যন নাম্বাৰ 50, আজিৰ এই দ্বিতীয় MCQ ছিৰিজটোৰ অন্তিমটো প্ৰশ্ন, প্ৰথম অসমীয়া ছনেট ৰাইটাৰ কোন, তাৰ শুদ্ধ উত্তৰটো হৈছে হেমচন্দ্ৰ গোস্বামী। তেওঁৰ দ্বাৰা ৰচিত প্ৰিয়তমাৰ চিঠি, সেই ছনেটটোৱেই প্ৰথম অসমীয়া ভাষাত ৰচিত ছনেট বুলি বিশ্বাস কৰা হয়। আৰু প্ৰিয়তমাৰ চিঠি এইটো প্ৰকাশ হৈছিল প্ৰথমবাৰৰ বাবে জোনাকীত, আৰু জোনাকীৰ প্ৰথম সম্পাদক কোন আছিল, চন্দ্ৰ কুমাৰ আগৰৱালা। গতিকে ইমানতে আমি দ্বিতীয় খণ্ডটোৰ সামৰণি মাৰিছোঁ। সকলোকে শুভেচ্ছা জনাইছোঁ কাইলৈ পৰীক্ষাৰ বাবে, HS TETৰ বাবে। আৰু এনেদৰে আমি আমাৰ ভিডিঅ' ছিৰিজসমূহ পৰৱৰ্তী সময়তো কণ্টিনিউ কৰিম অনাগত বিভিন্ন পৰীক্ষাত আপোনালোক উপকৃত হোৱাকৈ। অনুগ্ৰহ কৰি চেনেলটো ছাবস্ক্ৰাইব কৰিব যদি কৰা নাই, আৰু ভিডিঅ'টো লাইক কৰিব। আপোনালোকৰ কিবা কমেণ্ট থাকিলে বা আমাৰ যদি কিবা ভুল ৰৈ যায় তেতিয়াহ'লে সেইখিনি কমেণ্ট বক্সত জনাবলৈ নাপাহৰিব। ধন্যবাদ, শুভৰাত্ৰি, বেষ্ট উইচেছ।